প্ৰিণ্টাৰটো এই পেকেটতে লিখা আছে 8 কেজি এই পেকেটত মই 1 কেজি যদি কাটি দিওঁ এইটো 7 কেজি মান ওজন হ'ব সঁচাকৈ এটা গধুৰ প্ৰিণ্টাৰ আৰু ডাঙৰ সাইজৰ প্ৰিণ্টাৰ আৰু লগতে এই প্ৰিণ্টাৰটোৰ যেটো স্মাৰ্ট ট্যাঙ্ক 530 ওয়্যাৰলেস অল ইন ওয়ান প্ৰিণ্টাৰ এইটোৰ দাম হৈ গ'ল ইয়াতে MRP লিখা আছে 18900 টকা কিন্তু আপুনি যদি অনলাইনত যায় এতিয়া ৰেট এতিয়া বৰ্তমান 17500 টকা বা 17000 টকাত পাব পাৰে কিন্তু অফলাইনৰ 18500 টকালৈকে ঠাই বিশেষে পৰিস্থিতি চাই গুচি যাব ৰেটটোৰ কথা মাৰক বুলি এতিয়া পোনপ্ৰথমতে চাওঁ হওক এই প্ৰিণ্টাৰটো আপোনাৰ কাৰণে উপযুক্ত হ'ব নে নহয় কি ভাল লাগিব বা কি বেয়া অকনমান জানকাৰী মই আপোনালোকক দিম ভিডিওটো হেকলৈকে চাই থাকিব আৰু যদি মোৰ চেনেলটো আপোনালোকে এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই আৰু আপোনালোকে এনেকুৱা ধৰণৰ গেজেট চাই ভাল পায় প্ৰিণ্টাৰ ল্যাপটপ ডেস্কটপ আনবোৰ বিভিন্ন ধৰণৰ গেজেট আনবক্সিং কৰি থাকো বা ৰিভিউ কৰি থাকো এইবোৰৰ বিষয়ে যদি সঁচা বা ভাল তথ্য জানিব মন যায় তেনে মোৰ চেনেলটো আপুনি সাবস্ক্ৰাইব কৰি ৰাখিব ব্ল্যাকত 18000 আৰু কালাৰত 8000 লিখা আছে কিন্তু আপোনালোকে মন কৰক দুটা বটল ফ্ৰী দিছে আৰু এটা বটল মই ইয়াত ইংক সোমাই ললো অলৰেডি সোমাই থোৱা আছে ইংক মানে এটা বটলে 6000 পেজ তিনটা বটলে 18000 পেজ কোম্পানীয়ে লিখিব লাগে তাত অনলি 6000 বুলি কিন্তু লিখি দিছে 18000 পেজ মানুহে কেতিয়াবা ভুল বুজি যাব পাৰে যে বা 18000 পেজ প্ৰিন্ট কৰে এটা ইংক বটলে কিন্তু তেনেকুৱা নহয় একচুয়ালি তিনটা বটল লগ লাগি 18000 পেজ আৰু এই কালাৰ তিনটাই আপোনাৰ 8000 পেজ প্ৰিন্ট কৰিব পাৰিব আৰু প্ৰিন্টাৰটোৰ পেকেটৰ লগতে পাব এখন মেনুৱেল আৰু ডাল পাৱাৰ কেবল য'ত আপুনি পিছপিনে প্লাগ ইন কৰিবৰ কাৰণে দিয়া আছে ইয়াত প্লাগ ইন কৰিব যদি প্ৰিন্টাৰটো ওয়্যাৰলেস আছে ৱাইফাই ডাইৰেক্ট আছে ৰাউটাৰ দিও আপুনি লগাব পাৰে USB ডাল এডাল লগত দিছে USB পৰা কানেক্ট কৰিব পাৰিব আপুনি আৰু ফ্ৰেন্ডছ মন কৰিব এই প্ৰিন্টাৰটোৰ যোনটো এইটো ইয়াতো এটা স্ক্যানাৰ দিছে আপোনালোকে নৰ্মেল যোনটো স্ক্যানাৰ আছে এটো স্ক্যান কৰি A4 সাইজৰ লৈকে ইয়াত স্ক্যান কৰিব পাৰিব স্ক্যান কৰি প্ৰিন্ট কৰিব পাৰিব যদি আপোনাৰ মন গল ইয়াত আকৌ দুটা স্ক্যানাৰ ইয়াতো এটা স্ক্যানাৰ আপোনাৰ মন যদি গল লিগেল সাইজ প্ৰিন্ট কৰিবৰ কাৰণে মানে জেৰক্স কৰিব তেতিয়া ইয়াতো লিগেল সাইজ নহয় তেতিয়া ADF ট্ৰে এখন এডজাস্ট কৰিবৰ কাৰণে এইটো ইয়াত যদি আপুনি যিখন পেপাৰ প্ৰিন্ট কৰিব লাগে লিগেল সাইজৰ ইয়াত দিয়ক এপনপা টানি এইটো কম্পাৰ্টমেন্ট ইয়াত তলতে আপোনাৰ পেপাৰটো থাকি যাব যিখন স্ক্যান কৰে আৰু এই কোনখন আছে তলৰ পেপাৰ লোডাৰ ইয়াৰ পৰা আপুনি পেপাৰখন টানিব আৰু যিখন নট প্ৰিন্ট কৰিব লাগে ইয়াৰ পৰা ওলাই আহিব ইয়াত আপোনাৰ এলেক্সা লৈকে আছে আপুনি ভয়েস কমান্ড দি এটুক চলাব পাৰিব মোবাইলৰ পৰা ৱাইফাই ডাইৰেক্ট আছে মোবাইলৰ পৰা ডাইৰেক্ট প্ৰিন্ট কৰিব পাৰিব আৰু ৰাউটাৰ দি কম্পিউটাৰ বা অন্য যিকোনো ডিভাইসৰ পৰা আপুনি ৰাউটাৰ দি কানেক্ট কৰিব পাৰিব ডাটা কেবল আছে ডাটা কেবলৰ দ্বাৰা আপুনি প্ৰিন্ট কৰিব পাৰিব স্ক্যান প্ৰিন্ট গুটেখিনি হ'ব ইয়াত লিগেল সাইজৰ যোনটো পেপাৰ থাকে হেখনো স্ক্যান হ'ব হেখনো প্ৰিন্ট কৰিব পাৰিব প্ৰিন্টটো লিগেল সাইজ পাৰিবই আৰু আপোনাৰ এই যোনটো এনভেলপ প্ৰিন্টিংও ইয়াত হ'ব বেছি দেৰি নকৰো ফ্ৰেন্ডছ মই এটো অন কৰি দিওঁ অন হৈছে ইয়াত এখন ডিসপ্লে আছে 2.2 ইঞ্চৰ এখন ডিসপ্লে থাকিলে আপোনাৰ প্ৰিন্টাৰটো কি এৰৰ মাৰিছে বা কেনেকুৱা ধৰণৰ কি ফাংচন আছে কেনেকুৱা কি কৰিব লাগে ইয়াতে টিপি মেলি উলিয়াব পাৰে বৰ ধুনীয়া কিন্তু মই অকণ পিছতে আপোনাক দেখাম কেনে কি কৰে আৰু ফ্ৰেন্ডছ ইয়াত মই ইংক সোমাই থোৱা আছে আপোনালোকে অন কৰিছে ব্ল্যাক আৰু কালাৰ যিখিনি ফুল হৈ আছে মই ভিডিওটো দেৰি নকৰিবৰ কাৰণে সোনকালে কৰিবৰ কাৰণে নহলে ভিডিও বহুত বেছি দীঘল হৈ যায় সেইকাৰণে মই আগতেই ইয়াত সোমাই ললো আৰু সেটআপ কৰি ললো সেটআপ আৰু ইংক সোমোৱা টেকনিক কেনেকৈ ইংক সোমায় বা ইয়াত থকা যোনটো আপোনাৰ হেড আছে হেড কেনেকৈ লগায় এইটো যদি আপুনি চাব মন যায় বা ৱাইফাই কেনেকৈ লগায় এই প্ৰিন্টাৰবোৰত হেতু যদি চাব মন যায় তেনেহলে মোৰ জানিব মন যায় বা আপোনালোকে জানিব পাৰে বা যদি আপুনি জুনে নেজানে তেওঁ যদি চাব মন যায় তেনেহলে মোৰ ওপৰ লিংকত ক্লিক কৰিব কাৰণ কেলে এনেকুৱা মই 515516 যিখিনি 5 সিৰিজৰ HP প্ৰিন্টাৰ মই আনবক্সিং বা ৰিভিউ কৰি থোৱা আছে তাত সম্পূৰ্ণ ধুনীয়াকৈ বুজাই থোৱা আছে যে ইয়াত ইংক কেনেকৈ ঢালিব এই বস্তুটো কেনেকৈ কি কৰিব কেনেকৈ ঢালিব আৰু যদি ভিডিওটো মোৰ হেকলৈকে চাই সাজেশনত মই দুটা ভিডিও দি দিম 515 আৰু 516 ৰ দুটা চাই লব একদম সম্পূৰ্ণকৈ বুজি যাব কেনেকৈ ধৰণে সেটআপ কৰে কেনেকৈ ওয়্যাৰলেস সেটআপ কৰে কেনেকৈ প্ৰিন্ট কৰে বা কেনেকৈ ইংক সোমোৱায় সেই গুটেখিনি কথা আপুনি ধুনীয়াকৈ বুজি উঠিব প্ৰিন্টাৰত ইংক সোমোৱাৰ পিছত আপোনালোকৰ ডিসপ্লেত আপোনাৰ দেখাব ল্যাঙ্গুৱেজ সিলেক্ট কৰিবৰ কাৰণে কাৰণ আপুনি কোন দেশৰ হয় হেবু সিলেক্ট টাইম ডেট সেটিং কৰিব আৰু এলাইনমেন্ট পেজ এটা প্ৰিন্ট কৰিব এলাইনমেন্ট পেজটো প্ৰিন্ট কৰি ইয়াত এবাৰ স্ক্যান কৰি দিব আৰু আপোনাৰ প্ৰিন্টাৰটো একেবাৰে ৰেডি হৈ যাব এতিয়া মই এটো ৰেডি কৰি থোৱা আছে আপোনাক মই এতিয়া দেখাও কেনেকৈ ইয়াত পেপাৰ এই যোনখন ট্ৰে আছে পিছপিনৰ যোনখন ট্ৰে মেইন ট্ৰে ইয়াত পেপাৰ লোড কৰিবৰ কাৰণে ইয়াত 35 খন পেপাৰ আপুনি ইয়াত দিব পাৰিব একেবাৰতে ইয়াৰ কেপাসিটি ইমানটো 35 খন আৰু আপুনি ইয়াত পেপাৰ দিব পাৰে যোনখন আপোনাৰ স্ক্যান হ'ব যোনটো সাইড এই সাইডত যদি আপোনাৰ এই ডখৰ যদি আপুনি প্ৰিন্ট লাগে নহলে এটো ওপৰৰ পিনে মুখ কৰে আপুনি দিব ইয়াত এই ধৰণে
কৈ পিনে মোক কৰাই দিব আৰু এইটো পেপাৰ এডজাষ্ট কৰিবলৈ আছে এডজাষ্ট কৰি ল'ব পেপাৰটো আৰু ইয়াতে যোনটো আছে স্কেন কপি কৰি দিব কপি কৰি ষ্টাৰ্ট কালাৰ ষ্টাৰ্ট ব্লেক দেখিছে দুটা আপুনি ব্লেকত ক্লিক কৰি দিব মই ব্লেকত লাগিব এতিয়া ইয়াৰ পৰা এইটো টানি নিব আৰু ইয়াৰ পৰা এখন পেপাৰ টানি নিব দেখিছে ধুনীয়াকৈ পেপাৰ টানি নিছে আৰু অলপ পিছতে ইয়াৰ পৰা পেপাৰ টানি নিব অলমোষ্ট হৈ গৈছে আৰু পেপাৰখন ইয়াতে থাকি গৈছিল প্ৰিণ্টিং স্পীড ফ্ৰেণ্ডছ ইয়াত আপুনি কোম্পানীয়ে কোৱা মতে ড্ৰাফ্ট মোডত ব্লেকত 22 পেজ যাব মোৰতো ইমানটো লগা নাই যে ড্ৰাফ্ট মোড হ'লেও 22খন পেজ যাব আৰু যদি নৰ্মেল ভাল প্ৰিণ্টিং লাগে বা নৰ্মেল প্ৰিণ্টিঙত যদি আপোনাৰ হয় তাত 11খন যাব আৰু ড্ৰাফ্ট মোডত আপোনাৰ ব্লেকত 22খন যাব কিন্তু কালাৰ কৰিলে কেনেকৈ হ'ব কালাৰ যদি ড্ৰাফ্ট মোডত যায় ড্ৰাফ্ট মোডটো অকণমান মানে প্ৰিণ্টিংটো স্পীডতে কৰে অকণমান ল' কোৱালিটিটো ল' হৈ যায় সেনেকুৱা যদি ড্ৰাফ্ট মোডত যদি কালাৰ দিব হয় 16খন পেজ প্ৰিণ্ট কৰিব আৰু যদি আপুনি নৰ্মেল মোডত যায় তেতিয়া অনলি 5খন পেজ প্ৰিণ্ট কৰিব এতিয়া কালাৰত লাগে কাৰণে কালাৰতে দবাই দিলোঁ কালাৰ এইটো এটা মন কৰক আপুনি ইয়াত প্ৰিণ্টিং দিয়া প্ৰেছ কৰাৰ পিছত বটন প্ৰেছ কৰাৰ পিছত কামাণ্ড দিয়াৰ পিছত ই কিমান সোনকালে লৈছে প্ৰথমত ঠিকেই অকণমান লৈছে কিন্তু কিমান স্পীডত প্ৰিণ্ট হ'ব সেইটো মেইন মন কৰিবলগীয়া কথা তেতিয়া আপুনি গম পাব যে এখন 4x6 প্ৰিণ্ট কৰিবলৈ ফটো প্ৰিণ্ট কৰিবলৈ একচুৱেল কিমান টাইম ল'ব আৰু এখন ট্ৰে আছে এইখন এই ধৰণে যে টানি দিয়ে এইটো স্প্ৰিং আছে এইটো এনেকৈ মেল খাই যায় আৰু পেপাৰটো আহি ইয়াতে থাকি যাব প্ৰিণ্ট হৈ আছে কালাৰত দেৰি লাগে বুলি কৈছিলোঁ যে কালাৰত 5খন পেজ নি প্ৰিণ্ট কৰিব পাৰিব নৰ্মেল আৰু ড্ৰাফ্ট মোডত 16খন বুলি কৈছে ফ্ৰেণ্ডছ 5খন যাবনে নাই আপোনালোকে টাইমটো চাবচোন অকণমান টাইম লাগিছে কিন্তু পেজখনত চাওক কালাৰ অকল এইডোখৰতে আছে কিন্তু আৰু ইয়াতো অকণমান কালাৰ আছে আৰু ইয়াতো অকণমান কালাৰ আছে কিন্তু কালাৰ কৰিলে মানে কি অলপমান টাইম লৈ এইটোতো বহুত বেছি স্পীডত প্ৰিণ্ট নহ'ব কিন্তু এটা ঝঞ্ঝটৰ পৰা মুক্তি হ'ব পাৰিব যে আপুনি A4 সাইজৰ প্ৰিণ্ট কৰিলে বা লিগেল সাইজ ইয়াত কৰিব পৰা সেইটো এডভান্টেজটো পাবই আৰু A4 সাইজৰ যদি ফটো বা জেৰক্স কৰিব হয় বাৰে এখন আপুনি দি থাকিব নালাগে ইয়াতে স্কেন কৰা ইয়াত আহি গ'ল যোনখন পেপাৰ স্কেন কৰিছে আৰু যিখনৰ প্ৰিণ্ট হ'ব লাগে ইয়াত প্ৰিণ্ট হৈ যাব মই দুবাৰ এইটো প্ৰিণ্ট দিছিলোঁ একো কৰিব নালাগিলে দুখন প্ৰিণ্ট হৈ গৈছে ফ্ৰেণ্ডছ আপোনালোকে সঁচাকৈ অকণমান টাইম চাব আৰু কিমান প্ৰিণ্টিং লৈছে কিমান টাইমত প্ৰিণ্টিং লৈছে অকণমান চাই ল'ব আৰু মই প্ৰিণ্ট কৰা পেজখন ইমানটো কালাৰ আছিলে আৰু বেছি পেজ প্ৰিণ্ট কৰিলেতো আৰু টাইম লাগিব যিমান বেছি কালাৰ থাকিব সিমান বেছি টাইম লাগিব কিন্তু কোম্পানীয়ে কৈছে যে ফটো পেপাৰ ইমানটো সাইজ 4x6খন ইমানটো সাইজ হয় ইমানটো সাইজ 80 ছেকেণ্ডমান লাগিব বুলি কৈছে কিন্তু ইমান নহয় অকণমান টাইমে লাগিব আৰু এখন LCD লগত দি দিছে ইমান দামী প্ৰিণ্টাৰত চবতে LCD আহে LCDখন থাকিলে আপোনাৰ অকণমান সুবিধা হ'ব যে কি এৰৰ আহিছে বা কেনেকুৱা ধৰণৰ কি আছে ইয়াত সেটিংছ মিলাবলৈ বা মেইনটেনেন্স কৰিবৰ কাৰণে ইয়াতে কৰিব পাৰি সেইটো আপোনালোকে চাই ল'ব বা ইয়াৰ পৰা আপোনালোকক কৰিবলৈ সুবিধা পাব একেবাৰে ইজি হয় এইখিনি সাইজটো বৰ বেছিও ডাঙৰ নহয় ইমানটো বাৰু ঠিকে আছে লিগেল সাইজ প্ৰিণ্টাৰৰ কাৰণে কিন্তু প্ৰিণ্টিং স্পীডটো মই যি ধৰণে কোম্পানীয়ে লিখিছে 5খন কালাৰত কিন্তু মই ভাবোঁ যে এই গোটেইখন পেজ যদি কালাৰফুল অলপমান মই 20% যদি কালাৰফুল হয় আপুনি 5খন কিন্তু মাৰিব নোৱাৰিব মই সেইটো অলপমান এতিয়া গম পাইছোঁ যে ইমানখিনি নেযাব আৰু ব্লেকত যায় প্ৰিণ্টিং যায় কি আগতকৈ HP এতিয়া অলপমান উন্নত হ'ল কিন্তু এতিয়াও কোম্পানীয়ে ৱেবছাইটত লিখা মতে প্ৰিণ্টিং ইমান স্পীড কৰিব নোৱাৰে আৰু আপোনালোকে যদি এই প্ৰিণ্টাৰটোৰ বিষয়ে সবিশেষ জানে যে ভাল কোনটো কথা ভাল কোনটো কথা বেয়া তেনে মোৰ কমেণ্টত আপোনালোকে জনাব বুলি আশা থাকিল আৰু যিমানখিনি মই দিব পাৰিলোঁ আপোনালোকক এইটোৰ বিষয়ে জানকাৰী মই দিলোঁ আৰু এনেকুৱা ভিডিঅ' মই নেক্সট আনিয়ে থাকিম সেইকাৰণে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি থ'ব নাপাহৰিব আজিলৈ এৰিছোঁ তেনেহ'লে পুনৰ এটা ভাল ভিডিঅ'ত লগ পোৱাৰ আশাৰে থেংক ইউ বাই বাই জয় অসম